হরি মন্দির, ওয়াও, কি তুই পুতনা রে কেনি অলপ পুতনা তুই ইয়েন পাই না মধু বলি কুন্দিয়া কিসি কো পিস মিলে কো দে স্যার দোকান খান মানে ইফালে পাই যদি যাই মানে ব্রিজ খান না পাওতে রাইছে দে ইটা আপনার দায়িত্ব মুক দোকান লই লই যাওয়ার দোকান ও তৃতীয় কোন সমস্যা জিম্পুদার হইতে সাহর লগত কাপ তো খাও যেতিয়া রাধা রাখে কাষত তেতিয়াই ভাল লাগে গৈ কেনে ৰাখত আৰু বৰ্তমান এই ৰাখৰ সময়ত আপোনালোকে পাৰিলে প্লিজ গাড়ীবিলাক লাহে লাহে চলাব দিয়ক কাৰণ আমাৰ সন্মুখত গৈ আছে কাৰণ এক্সিডেণ্ট হোৱা টেম্পু এইফালে চাব পাৰে আৰু এই ৰাখৰ ইমান ধুনীয়া সময়খিনিত যদি আপোনালোকে গাড়ী জোৰকে চলাই কেনে এক্সিডেণ্ট হয় তেতিয়াহ'লে বেয়া লাগে দিয়কচোন আৰু এনেকে আমি লাহে লাহে পালোঁ নলবাৰীলৈকে আৰু নলবাৰী হৰি মন্দিৰৰ ৰাখত ইয়াৰ পৰা প্ৰায় ছয় কিলোমিটাৰ মান আছে আৰু এটা কথা কৈ দিওঁ আজিলৈকে মানে মই নলবাৰীৰ ৰাস চাই পোৱা নাছিলোঁ তো আজি এই মোৰ ফাৰ্ষ্ট টাইম তো নলবাৰীৰ ৰাসৰ এক্সপিৰিয়েঞ্চ লওঁ নিজৰ আপোনালোককো দেখাওঁ আৰু কোনে কোনে ক'ত ক'ত ৰাস চালে প্লিজ কমেণ্ট কৰিবা আৰু আপোনালোকে হাজু হয় কাৰণ নলবাৰী গ'লে প্লিজ এই চৰাবৰী ৰাস্তাটো অকণমান সাৱধানে যাব দিয়ক কাৰণ কুঁৱলী বহুত পৰি থাকে আৰু আজি আমি আহোঁতে মানে চৰাবৰীৰ ওচৰত দুটা এক্সিডেণ্ট দেখিছোঁ অলৰেডি আৰু বৰ্তমান এনেকৈ আহিবলৈ নলবাৰী ৰাসলৈকে আৰু এইখন হৈছে নলবাৰীৰ ৰাসৰ মেইন গেটখন ৱাও নলবাৰী ৰাখত তিনি চাৰি কিলোমিটাৰ আগৰ পৰা মানে এনেকুৱা ধৰণৰ গেট দেখি আছো সেই নহয় সেই নহয় কোনখন বা এটা মেইন গেট এনেকে নলবাৰী ৰাখৰ গেটৰ ভিতৰত আমি সোমাই যাই আছো বৰ্তমান এনেকে পাই গলো হৰি মন্দিৰ ৱাও কি ধুনীয়া লাগা হৈছে এতিয়া আমি হৰি মন্দিৰৰ ভিতৰলৈকে সোমাই যাওঁ কাই নলবাৰী ৰাখত আহিলে প্ৰথমতে এটা গণেশৰ মূৰ্তি দেখিব আৰু গণেশৰ মূৰ্তিৰ পৰা ষ্টাৰ্ট কৰি কেনে এইবিলাক হৈছে মূৰ্তি মানে মেইনলি ৰাখত কিহৰ মূৰ্তি আনে আপোনালোকে জানে নে শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ লগত জড়িত যিমানখিনি ঘটনা আছে সেই ঘটনাবোৰ মানে ৰাখত এই মূৰ্তি আকাৰে এনেকে সজাই সজাই ৰাখে আৰু তোৰ পুতনা ৰেকেনি অলপ পুতনা তোৰ ইয়েন পাই না নাজনা পাই না অ ই অলপ মানে আহল বহল অন্তৰৰ মানুহ আৰু এইফালে ইয়াত ৰাখিছে আমাৰ অসমৰ আহোম ৰজা কুমাৰ ভাস্কৰ বৰ্মন এইফালে লাচিত বৰফুকন আৰু এইফালে বীৰ চিলাৰায় মানে ই কথা কলত দেখিলে কিবা এটা এনাৰ্জি এটা আহি যায় গুজ বাম্পছ অসমত জয় অসম আৰু মানে আপোনালোকে নৰ্মেলি হৰি মন্দিৰত আহক আৰু ৰাসৰ সময়ত হৰি মন্দিৰত আহক টোটেলি চেঞ্জ আপোনালোকে ক'বই নোৱাৰে যে আগতে ইয়াতে আহিছিলোঁ কনফিউজ হৈ যাব আপোনালোকে এটা কথা জানা না এইখন দেখি তোমাৰ এটা কথা ফিল হৈছে না এতে যদি আমি যে থাকিলোঁ হয় কেনেকুৱা লাগিলে আমি এটা কি ক'লোঁ জানা না মধুবুলি কুন্দিয়া কিসি কো পিস মিলে ৰাস চালো ৰ'ব সেই এতিয়া ৰাসত কিমান মানুহ হৈছে সেই চাব লওক আৰু এইফালে অভিলেখাই বোলে চেৰেকীত উঠি পোৱা নাই আজি ফাৰ্ষ্ট টাইম উঠি কেনে ট্ৰাই কৰি কেনে চাব বেলেগ এক্সপিৰিয়েঞ্চ হ'বৰ হওক আৰু নলবাৰী অভাৱ খানত লিখি দিছে আই লাভ নলবাৰী আমি যাবলৈ ওলাইছো আনন্দ মেলাৰ ভিতৰলৈকে বা এই গেছিহে ৰহক দমত অলপ ওপৰত গেলি গম পাব কেনেকুৱা ভয় লাগে মই কৈছিলো না অলপমান দেৰিকে অৱস্থা বেয়া হ'ব ইয়াত ভয়তে লুকে আছে এতে আৰু বিলিভ কৰক আপোনালোকে এখনি সময়ত তাইৰ বুলি নহয় মোৰো একদম ফাটি গৈছিল বাট তাইৰ ভয় লাগি আছে না মই সেইকাৰণে মোৰ নিজৰ ভয়টো দেখুওৱা নাই ওপৰৰ পৰা নলবাৰীখন কিমান ধুনীয়া দেখি ও আৰু এইফালে আৰু এইটো চবতকৈ ডাঙৰ আছে আৰু কি মানে আৰু সঁচাইৰে নৰ্মেল চাৰ্কিটকৈ আমাৰ নলবাৰী এইটো চাৰ্কিট বহুতে বেছি ডাঙৰ আৰু মই চাজেষ্ট কৰোঁ ইয়াতে পাৰিলে নুঠিব আৰু
আর এফালে আমার মিনমসার লোক পালো কোদে সা দোকান খান বানাই মা বিসরি দোকান মানে আপনার এফালে বাজারে যাই মানে ব্রিজ খান না পাওতে রাইছে রে হয় নাকি বাকি সুলি তুলি লম্বা আছে না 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 রাখা সুলি তুলি লম্বা হই কেনে ও তোকালে লম্বা করে বলো ওড়ে দি তা আপনার দায়িত্ব আমাক দোকান লই লই যাওয়ার দোকান ও তৃতীয় কোন সমস্যা কোনো বৈদ্য নয় ভাই না পয়সা দিয়ে খা আপনি লই যাও ডিম্পুদার সাথে চাহর কাপটো খাও আর বর্তমান মহাদেবের বহুত ধুনীয়া মূর্তি এটা ভারত মাতা এইফালে সোমনাথ নাগেশ্বর আর সৌফালে আছে কেদারনাথ গঙ্গা মানে পুরো একদম ম্যাপ বনাই দিছে এতে বর্তমানে এখানে গেলে আমার লঘু আর রামে খাব লাগে তো এইখানে হয়েছে নলবাড়ির রাস দেখাত বহুত ডাঙর কিন্তু যিমান চালো হেঁপা নপলোয়া এখন রাস আর এই দলঙ্গত মানে আটবারমান খোজ কাঢ়ি কেনে আমার ভরির অবস্থা নহয় গেছি আপনাদের চাওক না হরি মন্দিরটো কি ধুনা লাগা আছে ইয়ার পরা বর্তমান এনেকে ওলালো মন্দিরের পরা তো এইটাই আজির ভিডিও আজিলো এই মানে ধন্যবাদ বাই বাই জয় আসাম আকো লগ পাম শুয়ালকুচি ৰাসৰ ফ্লগৰ সৈতে বাই বাই।